ছাত্রছাত্রীসকল আজি আমি তোমালোকৰ পাঠ্যপুথিৰ নিয়ন্ত্ৰণ আৰু সমন্বয় নামৰ পাঠটিৰ প্ৰতিক্ৰিয়া সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এই প্ৰতিক্ৰিয়ানো কি এই সম্পৰ্কে আলোচনা কৰাৰ আগতে আহাচোন আমি কেইটামান পৰিস্থিতি চাই লওঁ। তোমালোকে দেখিছা যে এখন গৰম টাৱাত আঙুলিটো স্পৰ্শ কৰোঁতে আঙুলিটো আঁতৰি আহিছে। ইয়াত দেখিছা আঁঠুৰ নিৰ্দিষ্ট ঠাইত চাপ প্ৰয়োগ কৰাত ভৰিখন আগলৈ আহিছে আৰু গম নোপোৱাকৈ আমি কাৰোবাক যদি এটা পিনেৰে খুচি দিওঁ তেতিয়া জিকাৰ খাই উঠিছে। এই আটাইকেইটা কাৰ্য আমি চিন্তা নকৰাকৈয়ে সংঘটিত হৈছে। ইয়াত প্ৰতিটো ক্ষেত্ৰতে একোটা উদ্দীপনা জড়িত হৈ আছে। ছাত্ৰ ছাত্ৰীসকল, আমি যদি মন কৰোঁ তেতিয়া দেখা পাওঁ গৰম তাৱাখনত আঙুলিটো স্পৰ্শ কৰোঁতে আঙুলিৰ ছালৰ উষ্ণতাৰ পৰিৱৰ্তন হৈছে। এইটো এটা উদ্দীপনা আৰু আমি কোনো চিন্তা নকৰাকৈ হাতৰ আঙুলিটো তৎক্ষণাত আঁতৰি অহাটো এটা সঁহাৰি, এই উদ্দীপনাৰ প্ৰতি জনোৱা এটা সঁহাৰি। দ্বিতীয় ক্ষেত্ৰত আঁঠুৰ নিৰ্দিষ্ট অংশত চাপৰ পৰিৱৰ্তনটো হ'ল উদ্দীপনা আৰু ভৰিখন আগলৈ গুচি যোৱাটো হ'ল সেই উদ্দীপনাৰ প্ৰতি দেখুওৱা এটা সঁহাৰি। তৃতীয় ক্ষেত্ৰতো পিনটোৱে খোচাটো এটা উদ্দীপনা আৰু হঠাৎ আঁতৰি যোৱাটো এটা উদ্দীপনাৰ প্ৰতি জনোৱা সঁহাৰি। ইয়াত আমি দুটা শব্দ প্ৰয়োগ কৰি আছোঁ, এটা হ'ল উদ্দীপনা আৰু আনটো হৈছে সঁহাৰি। এই উদ্দীপনা বা ষ্টিমুলাছ হ'ল জীৱদেহৰ আভ্যন্তৰীণ বা বাহ্যিক পৰিৱেশত কোনো কাৰকে সংঘটিত কৰা পৰিৱৰ্তন যিয়ে জীৱদেহত দৈহিক আৰু ব্যৱহাৰিক প্ৰতিক্ৰিয়াৰ সূচনা কৰে। আৰু সঁহাৰি হ'ল উদ্দীপনাৰ বাবে জীৱদেহত হোৱা পৰিৱৰ্তন। এই আটাইকেইটা কাৰ্য আমি চিন্তা নকৰাকৈ সংঘটিত হৈছে বাবে ইহঁত একো একোটা অনৈচ্ছিক ক্ৰিয়া। একোটা উদ্দীপনাৰ প্ৰতি দেখুওৱা আচম্বিত আৰু অনৈচ্ছিক সঁহাৰিকে প্ৰতিক্ৰিয়া বুলি কোৱা হয়। তাৰমানে আমি ইতিমধ্যে লক্ষ্য কৰা এই আটাইকেইটা পৰিঘটনা একোটা একোটা প্ৰতিক্ৰিয়াৰ উদাহৰণ, নহয়নে বাৰু? আৰু এই প্ৰতিক্ৰিয়াসমূহ স্নায়ুৰজ্জুৱে নিয়ন্ত্ৰণ কৰি থাকে, প্ৰতিক্ৰিয়াত মগজুৰ ভূমিকা নাথাকে। আমি কোনো ধৰণৰ চিন্তা নকৰাকৈয়ে এই কাৰ্যসমূহ সমাধান হয়। কিন্তু ছাত্ৰ ছাত্ৰীসকল, এই কাৰ্যসমূহ আমি চিন্তা নকৰাকৈ কেনেকৈ সংঘটিত হয় বাৰু? ভাবিলে আচৰিত লাগে, নহয়নে? প্ৰতিক্ৰিয়া কেনেকৈনো সম্পাদন হয় সেই কথা বুজিবৰ কাৰণে আমি স্নায়ুৰজ্জু আৰু তিনিটা স্নায়ুকো সংজ্ঞাবাহী নিউৰন, অন্তবাহী নিউৰন আৰু আজ্ঞাবাহী নিউৰন চিনি পাব লাগিব আৰু প্ৰতিধ্বনিৰ বিষয়ে বুজিবলৈ যত্ন কৰিব লাগিব। প্ৰতিক্ৰিয়া এটাত স্নায়ু আৱেগ আৰু সঁহাৰি যি পথেৰে ক্ৰিয়াশীল হয় তাক প্ৰতিধ্বনি বুলি কোৱা হয় আৰু ই স্নায়ুৰজ্জুত গঠিত হয়। এই চিত্ৰটোলৈ মন কৰিলে তোমালোকে দেখিবা তাপগ্ৰাহকবিলাকে উদ্দীপনা গ্ৰহণ কৰাৰ লগে লগে ইয়াক বৈদ্যুতিক প্ৰেৰণালৈ পৰিৱৰ্তন কৰি স্নায়ুৰজ্জুলৈ পঠিয়াই দিলে। তাৰপিছত এই বাৰ্তা অন্য এটা স্নায়ুক অন্তৰ্বাহী নিউৰনলৈ গ'ল। ইয়াৰ পৰা মগজুলৈও বাৰ্তা প্ৰেৰিত হ'ব যাতে ভৱিষ্যতৰ বাবে এই ঘটনাৰ তথ্য সংগৃহীত হৈ থাকে। কিন্তু মগজুৰ নিৰ্দেশলৈ ৰৈ নাথাকি তৎক্ষণাত অন্য এটা স্নায়ুকৰ আগ্ৰাবাহী নিউৰনৰ জৰিয়তে কাৰ্যকৰী পেশীলৈ বাৰ্তাটো পঠিয়াই দিব আৰু লগে লগে কাৰ্যকৰী পেশী সংকুচিত হৈ পৰিব। ফলস্বৰূপে আমাৰ হাতখন আঁতৰি আহিব, যিটো পৰিঘটনাত আমি হাতখন আঁতৰাই আনিম বুলি ভবা নাছিলোঁ। অৰ্থাৎ ইয়াত মগজুৰ নিৰ্দেশলৈ ৰৈ নাথাকিল। যদি মগজুৰ নিৰ্দেশনালৈ ৰৈ থাকিলহেঁতেন তেতিয়া কি হ'লহেঁতেন বাৰু? তেতিয়া বাৰ্তাটো মগজুত বিশ্লেষণ হৈ মগজুৰ পৰা পুনৰ কাৰ্যকৰী পেশীলৈ নিৰ্দেশ আহে মানে বহুত পলম হৈ যাব আৰু তাৰ ফলস্বৰূপে আমাৰ আঘাতৰ পৰিমাণ বেছি হৈ পৰিব। এতিয়া আমি চাওঁ আহা প্ৰতিধ্বনিৰ চিত্ৰটো কেনেকৈ সহজতে আঁকিব পাৰি। মই ব্যক্তিগত অভিজ্ঞতাৰ পৰা জনাব বিচাৰিছোঁ যে বহুতো ছাত্ৰ ছাত্ৰীয়ে এই চিত্ৰটো অলপ টান পায়, মানে ছাত্ৰ ছাত্ৰীয়ে আঁকিব নিবিচাৰে। তেনে কথা নহয়, তোমালোকে যদি চাই লোৱা যে কোনটো ষ্টেপ আগতে আঁকিম কোনটো ষ্টেপ পিছত আঁকিম, তেতিয়া তোমালোকে এইটো একদম সহজতে খুব কম সময়ৰ ভিতৰতে আঁকি দিব পাৰিবা আৰু ধুনীয়াকৈ আঁকি তোমালোকে এইটো চিহ্নিত কৰি দিবা বুলি মই আশা ৰাখিছোঁ, যাতে পৰীক্ষাত আহিলেও তোমালোকে এইটো সুন্দৰকৈ আঁকি দিব পাৰা। এতিয়া তোমালোকে এই প্ৰশ্নকেইটাৰ উত্তৰ লিখিবলৈ যত্ন কৰা। প্ৰতিক্ৰিয়া কি উদাহৰণ দিয়া। প্ৰশ্ন নং দুই, প্ৰতিধ্বনি কি? এটা প্ৰতিধ্বনিৰ চিহ্নিত চিত্ৰ অংকন কৰা। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে প্ৰতিক্ৰিয়া আৰু প্ৰতিধ্বনিৰ সম্পৰ্কে বুজি পালা। আজিলৈ আহোঁ, ধন্যবাদ।